सब्सक्राइब कीजिए डिकेटन वर्ल्ड चैनल को और बेल आइकन को दबाइए लेटेस्ट वीडियोस सबसे पहले देखने के लिए। ऐसे हेलो बंधुসকল, মোৰ নাম কেতন আৰু আপোনালোকে চাই আছে কেতন ৱৰ্ল্ড চেনেল। আজি মোৰ লগত আছে এজন মোৰ বন্ধু, খুবই ভাল বন্ধু, তাৰ নাম দেৱাশিষ সিং আৰু সি তাৰ ঘৰ মুম্বাইত। আৰু এটা জনাবলৈ পাই খুবেই সুখী যে দেৱাশিষ আমাৰ অসমৰ হিৰো ৰাজকুমাৰ দাৰ, ৰাঘু দাৰ খুবেই ডাঙৰ ফেন। এতিয়া দেৱাশিষৰ কিছু কিছু পৰিমাণে অসমীয়া ক'বলৈ শিকিছে আৰু সি কোৱা মতেতো আমাক ৰাজকুমাৰ দাৰ চিনেমাবোৰ চাই অসমীয়া ক'বলৈ শিকিছে। আহকচোন তেওঁৰ পৰা, মানে তাৰ পৰা কিছুমান অসমীয়া শুনো কিনো কয়। দেৱাশিষ কি খবৰ? খবৰ ভাল, তোমাৰ? মোৰো ভাল, মোৰো ভাল। আৰু আমাৰ ভিউৱাৰ্ছবোৰ কি ক'ব বিচাৰিবা? হেল্ল' ভিউৱাৰ্ছ, মোৰ নাম দেৱাশিষ, মই মুম্বাইৰ পৰা আহিছোঁ আৰু ইয়াত মোৰ অসমৰ ভাই কেতন আৰু এটা মানুহ অৰ আছে, পাৰভেজ আমান চিষ্টি, আৰু মোৰ বন্ধু আছে পাৰভেজ আমান, সি কেমেৰাৰ পিছত আছে। আৰু আহকচোন তেওঁৰ দেৱাশিষৰ পৰা কিছু, মানে আমাৰ ৰাজকুমাৰ দাৰ এটা ধুনীয়া গান শুনো, দেৱাশিষ কিদৰে গায় এটা গাই দিয়া। দিৱানা মে দিৱানা, দিৱানি তু দিৱানি, দিৱানা মে তেৰা। বাৰু ঠিক আছে, আৰু এটা আছে আমাৰ ড্ৰাইভাৰ, সেইটো শুনিছানে? শুনিছোঁ শুনিছোঁ। ইউ আৰ এ ডক্টৰ, আই এম এ ড্ৰাইভাৰ, কেলে হাইছা তুমি? উই ফেল ইন লাভ ইচ আদাৰ। বাৰু ঠিক আছে, তুমি জুবিন গাৰ্গ জানাই চাগে, জুবিন গাৰ্গ আৰু অসমৰ এজন ভাল গায়ক, ভাল গায়ক। অলপতে তাৰ এখন ছবি মুক্তি পাইছিলে, নামটো কি আছিলে ছবিখনৰ, মানে ফিল্মখনৰ নাম কিটা? মিছন চাইনা। আৰু উচ মুভি মেয়ে উচ মুভি এক ফেমাছ ডাইলগ থা, ও ডাইলগ কিয়া থা, তুমি ইয়াত হে কিয়া? ইয়াত হে, ইয়াত হে। থোড়া আমাৰ আমাৰ ভিউয়ার্স কো একবার শুনা দো ও ডাইলগ। We live for something, we die for something, we are soldiers. জয় হিন্দ, জয় হিন্দ। আর এক থানা ও যো এ আসমান, এ ধরতি, এ জমিন সিফ আমারা হে, সিফ আমারা হে, ইতরা ইয়াদ নি হে। আচ্ছা কোই বাত নি। সো ভিউয়ার্স, সাগে আপোনালোকে সাগে চাই ভাল পালে মোৰ ভিডিঅ'টো, যদি মোৰ ভিডিঅ' ভাল পালে তেনে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ ভিডিঅ'টো, আই মিন মোৰ চেনেলটো ক্লিক কৰা আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্রাইব কৰিব। থেংক ইউ।